आवरण जी थोड़ी हरु माँ नमस्कार मैं बर्णाली बीआरडी चेनेल आपनक स्वागत जाना आज प्राणजित मैं ब्लग बनाई अपनालोक प्राणजित ची कर प्राणजित अपना बहुत चीनी पाए भिडियो चाह ভাত খাই ফুৰিছে আৰু মাজে মাজে মেছেজ মাৰিছে মেছেজ মাৰিব লগা মানুহটোক আৰু প্ৰাণজিত এইফালে ব্লগৰ কাম কৰিছে প্ৰাণজিতৰ ভিডিঅ'টো সকলে চাব পাতানো কেনেকৈ বনাই এনে দেখা হ'ব আপোনালোকে আৰু চেনেলটো ভাল লাগিলে লাইক কৰিব লগত্ৰখন দেখুৱাই আছোঁ চাব কৃষ্ণ বৰুৱা আশ্ৰম উঠে পাৰি যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক এটা কৰি দিব আৰু কমেণ্ট কৰিব আৰু যদি মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্রাইব কৰি দিব আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব বাই কিছু এটা দিয়া চি ইউ